অবৰু সুৰক্ষা সমিতিৰ সিদ্ধান্তত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে সাংসদ নৱকৰণীয়া। নৱকৰণীয়া নামনি অসমৰ বিভিন্ন সভাত এইকেইদিন ব্যস্ত আছে। অবৰু সুৰক্ষা কমিটিৰ সিদ্ধান্ত সংক্ৰান্তত প্ৰশ্ন কৰা হৈছিল নৱকৰণীয়া। অবৰু সুৰক্ষা সমিতিৰ বিভাজন, হাগ্ৰামা মহিলাৰ পৰা ধন লৈ একাংশ বিষয়ববীয়াই, এইসকলে এতিয়া নৱকৰণীয়াৰ বিৰুদ্ধে মাত মাতিছে। বিনিময়ত মোটা অংকৰ ধন লৈছে হাগ্ৰামাৰ পৰা, এই অভিযোগ স্বয়ং সাংসদ নৱকৰণীয়া। কোকাজাৰ বা বিটিডিত মানে নৱকুমাৰ শৰণীয়াৰ বিৰুদ্ধে ক'লে এটা ফেশ্বন নিচিনা হৈছে, আৰু প্লাছ আমাৰ বিৰুদ্ধে যদি কোনোবা কয় তেতিয়াহ'লে তেওঁ কিন্তু কিছু টপলা পায়, এইটো আমাৰ ৰাইজে সকলোৱে কৈছে। গতিকে সেইকাৰণে আমাৰ মাজত অলপ কিছু মানুহৰ এইটো মানে এটা মানে সুবিধাও হৈছে যে আমাৰ বিৰুদ্ধে কৈ কেনে যাতে দুই পইচা কমাব পাৰে, এইটো কিন্তু মানে কৈছে। আৰু অলৰেডি এইটো আমাৰ হাগ্ৰামা মহিলা ডাঙৰীয়া এটি ফ'কাছ কৰি দিছে যে বহু মানুহ তেওঁলোকৰ এতিয়া পকেটত সোমাই আছে, তেওঁলোকে যিমতে কৈছে সেইমতে কৈছে। নহ'লে আজি ইলেকশ্যন অহা নাই, ইলেকশ্যনলৈ এটা বছৰ, কাৰণ ৰাজনীতি পৰিৱৰ্তন হওঁতে দুই মাহ সময় নালাগে। তাৰ আগতে যোগেশ্বৰ কলিতা বা তেওঁৰ সংগী পংগী দুই এজনে যিখিনি কথা কয় সেইখিনি কথা কোনো কথা নাছিলে। নৱকৰণীয়াই অভিযোগ কৰা মতে এতিয়া সেই আগৰ অবৰু সুৰক্ষা সমিতি নাই, অবৰু সুৰক্ষা সমিতি সলনি হৈছে, এতিয়া নতুন নতুন লোক আগবাঢ়ি আহিছে এই ক্ষেত্ৰত। চিণ্ডিকেট চলাইছিল সুৰক্ষা সমিতিৰ একাংশ সদস্যই, এইসকলৰ এতিয়া চিণ্ডিকেট বন্ধ হৈছে। অবৰু সুৰক্ষা সমিতি বুলি ক'লে যোগেশ্বৰ কথা শেষ হৈ কথাই শেষ কথা হৈ থকা নাই। আগতে অলপ চিণ্ডিকেট চলাৰ নিচিনা অলপ চলাইছিল, অবৰ সুৰক্ষা সমিতিৰ পৰা মাতব্বৰি কৰিছিল, কিন্তু বিজনেছ মিটিং কৰাৰ পিছত অবৰ সুৰক্ষা সমিতি সুকীয়াকৈ এটা গণসংগঠন হিচাপে প্ৰায় ডেভেলপ হৈছে। গতিকে এই ক্ষেত্ৰত যোগেশ্বৰ কলিতাই কি কয় নকয় সেইটো লৈ মই ভাবোঁ কোকাজাৰ সমষ্টিত বিশেষ মানে অসুবিধা একো নাই। লোকসভাৰ নিৰ্বাচন কাষ চাপি অহাৰ লগে লগে অবৰ সুৰক্ষা সমিতিৰ এই বিভাজনে নৱকৰণীয়াক ক্ষতিগ্ৰস্ত কৰিব নেকি, এই প্ৰশ্ন এতিয়া সন্মুখলৈ আহিছে। মুছলপুৰৰ পৰা শংকৰ ৰাজবংশী, DY365।